লোকসভা নির্বাচনৰ পূৰ্বে ৰাজীৱ ভৱনত প্ৰাৰ্থিত্ব প্ৰত্যাশীৰ ভিৰ বিভিন্ন সমষ্টিৰ বাবে প্ৰাৰ্থিত্ব বিচাৰি কেইবাগৰাকী প্ৰাৰ্থীয়ে আবেদন কৰিলে আজি কংগ্ৰেছৰ বৰ্তমানলৈকে তিনি সাংসদৰ দুগৰাকীয়ে পুনৰ প্ৰাৰ্থিত্ব বিচাৰি ৰাজীৱ ভৱনত দাখিল কৰিলে আবেদন নগাঁৱৰ সাংসদ পদ্যুত বৰদলৈ আৰু বৰপেটাৰ সাংসদ আব্দুল খালেকে দাখিল কৰিছে আবেদন নগাঁৱৰ পৰা পুনৰ প্ৰাৰ্থিত্ব বিচাৰি আবেদন দাখিল কৰিছে পদ্যুত বৰদলৈ কিন্তু বৰপেটাৰ সাংসদ আব্দুল খালেকৰ আবেদন দাখিল কৰিলেও উল্লেখ কৰা নাই সমষ্টিৰ নাম ইয়াৰ ওপৰত তাৎপৰ্যপূৰ্ণভাৱে বৰ্তমানৰ প্ৰাৰ্থিত্ব বিচাৰি আবেদন দাখিল কৰা নাই কলিয়াপুৰৰ সাংসদ গৌৰৱ গগৈয়ে গৌৰৱ গগৈয়ে আবেদন দাখিল নকৰাক লৈ ৰাজ্যত ৰাজনীতি সৃষ্টি হৈছে বিভিন্ন জল্পনা কল্পনা অৱশ্যে ইয়াৰ মাজতে প্ৰাৰ্থিত্বৰ বাবে আবেদন সময়সীমা বৃদ্ধি কৰিছে 22 ডিচেম্বৰলৈ উল্লেখযোগ্য যে নগাঁও সমষ্টিৰ বাবে আবেদন দাখিল কৰিছে বিধায়ক ৰকিবুল হুছেইনেও পদ্যুত বৰদলৈ দখলত থকা নগাঁও সমষ্টিত ৰকিবুল হুছেইনেও প্ৰাৰ্থিত্ব বিচৰাক লৈ কংগ্ৰেছৰ ভিতৰচাৰ সৃষ্টি হৈছে বিভিন্ন ৰাজনৈতিক সমীকৰণৰ সিহঁতকৈ পদ্যুত বৰদলৈ আৰু ৰকিবুল হুছেইনৰ মাজত মতানৈক্যই কংগ্ৰেছৰ ভিতৰচাৰ সৰ্বজন বিদিত ইয়াৰ মাজতে একেটা সমষ্টিতেই দুয়োগৰাকীয়ে বিচাৰিছে লোকসভাৰ প্ৰাৰ্থিত্ব এই ক্ষেত্ৰত নিৰ্বাচনৰ পূৰ্বে দুনেতাৰ মতানৈক্যই স্বাভাৱিকতে হল থেকে পেলাব পাৰে দলীয় নেতৃত্ব দলৰ এই পৰিস্থিতিত সংকট মোচনৰ ফৰ্মুলাৰ সন্ধানত এতিয়া কংগ্ৰেছৰ উচ্চ নেতৃত্ব এই ক্ষেত্ৰত প্ৰশ্ন হয় কংগ্ৰেছৰ সংকট মোচনৰ ফৰ্মুলা অনুসৰিয়ে গৌৰৱ গগৈয়ে বৰ্তমানলৈকে দাখিল কৰা নাই নেকি প্ৰাৰ্থিত্বৰ আবেদন ৰাজ্যৰ গৌৰৱ গগৈক লৈ বিশেষ পৰিকল্পনা কংগ্ৰেছ দলৰ শেহতীয়াকৈ চৰ্চা অনুসৰি নগাঁও লোকসভা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনা গৌৰৱ গগৈ পদ্যুত বৰদলৈ আৰু ৰকিবুল হুছেইনৰ মতানৈক্য দূৰ কৰাৰ ফৰ্মুলা হিচাপে নগাঁৱৰ গৌৰৱ গগৈ প্ৰক্ষেপ কৰাৰ সম্ভাৱনা কংগ্ৰেছৰ হাইকমাণ্ডৰ কাৰণ পদ্যুত বৰদলৈ আৰু ৰকিবুল হুছেইনৰ মাজত যিকোনো এগৰাকী নগাঁৱত প্ৰাৰ্থিত্ব লাভ কৰিলে সৃষ্টি হ'ব তীব্ৰ বিসম্বাদৰ যি বিসম্বাদে ক্ষতি কৰিব কংগ্ৰেছ দলক এই পৰিস্থিতিৰ পৰা পৰিত্ৰাণ পাবলৈ একমাত্ৰ উপায় নগাঁৱত গৌৰৱ গগৈ প্ৰাৰ্থিত্ব প্ৰদান কৰা সেয়েহে কংগ্ৰেছৰ নেতৃত্বৰ পৰিকল্পনা অনুসৰি নগাঁৱত প্ৰাৰ্থিত্ব প্ৰদান কৰিব পাৰে গৌৰৱ গগৈয়ে ইফালে যোৰহাটতো শক্তিশালী প্ৰাৰ্থিত্ব প্ৰদান কৰি উজনিত কংগ্ৰেছৰ ভেটি মজবুত কৰাৰ লক্ষ্য কংগ্ৰেছৰ হাইকমাণ্ডৰ যোৰহাটত প্ৰাৰ্থিত্ব বিচাৰি আবেদন দাখিল কৰিছে কৃষ্ণ গগৈ বনশ্ৰী গগৈ ঋতুৰাজ কোঁৱৰ আৰু বামনি ৰাজকুমাৰীয়ে কিন্তু যোৰহাটত এগৰাকী শক্তিশালী প্ৰাৰ্থীৰ সন্ধানত কংগ্ৰেছ দল যিগৰাকী প্ৰাৰ্থীয়ে অবিসম্বাদ হিচাপে থিয় দি উজনিত কংগ্ৰেছক শক্তিশালী কৰি তুলিব পাৰে এই ক্ষেত্ৰত কংগ্ৰেছৰ মহলত পুনৰ উৎসাহিত হৈছে স্বাভাৱিকতেই গৌৰৱ গগৈ নাম আৰু সেই অনুসৰিয়ে যোৰহাটতো প্ৰাৰ্থী হোৱাৰ সম্ভাৱনা গৌৰৱ গগৈ কাৰণ শেহতীয়াকৈ কেন্দ্ৰত এগৰাকী শক্তিশালী নেতা হিচাপে নিজকে প্ৰমাণিত কৰিবলৈ সক্ষম হৈছে গৌৰৱ গগৈয়ে কেন্দ্ৰত কংগ্ৰেছৰ কেইবাটাও গুৰুত্বপূৰ্ণ দায়িত্ব তথা পৰবিধ আছে গৌৰৱ গগৈ সদনৰ ভিতৰতো গৌৰৱ গগৈ ইতিমধ্যে প্ৰমাণ কৰিছে নিজৰ দক্ষতাক স্বাভাৱিকতে গৌৰৱ গগৈক লৈ অসমৰ ক্ষেত্ৰত কেন্দ্ৰত আছে বিশেষ পৰিকল্পনা আগন্তুক লোকসভা নিৰ্বাচনৰ বাবেও ৰাজ্যৰ গৌৰৱ গগৈ নেতৃত্বত দলটো আগবঢ়াই নিয়াৰ পৰিকল্পনা কেন্দ্ৰীয় নেতৃত্বৰ কাৰণ বৰ্তমানলৈকে ৰাজ্যত কংগ্ৰেছৰ এগৰাকী অবিসম্বিত নেতা গৌৰৱ গগৈ আৰু সেইবাবে গৌৰৱ গগৈক লৈ কেন্দ্ৰীয়ই বিশেষভাৱে পৰিকল্পনা যুগুত কৰাৰ খবৰ ইতিমধ্যে আহি পৰিছে এতিয়া লোকসভা নিৰ্বাচনৰ বাবে প্ৰাৰ্থিত্ব বিচাৰি ৰাজীৱ ভৱনত বিভিন্নজনৰ আবেদন বৰ্তমান প্ৰাৰ্থিত্ব বিচাৰি বিভিন্নজনে ভিৰ কৰিছে ৰাজীৱ ভৱনত এই ক্ষেত্ৰত 22 ডিচেম্বৰলৈ বৃদ্ধি কৰা হ'ল আবেদন দাখিলৰ দিনৰ 14টা সমষ্টিৰ বাবে 70গৰাকী প্ৰাৰ্থীয়ে বিচাৰিছে প্ৰাৰ্থিত্ব ধুবুৰী সমষ্টিৰ বাবে সৰ্বাধিক 11গৰাকী প্ৰাৰ্থিত্ব প্ৰত্যাশীয়ে দাখিল কৰিছে আবেদন কৰিমগঞ্জ সমষ্টিৰ বাবে 10গৰাকীয়ে দাখিল কৰিছে আবেদন নগাঁও সমষ্টিৰ বাবে বৰ্তমানৰ সাংসদ পদ্যুত বৰদলৈৰ উপৰিও আবেদন দাখিল কৰিছে বিধায়ক ৰকিবুল হুছেইনে লখিমপুৰ সমষ্টিৰ বাবে ইতিমধ্যে আবেদন দাখিল কৰিছে প্ৰাক্তন সাংসদ ৰাণী নৰহে এবাৰ ডিব্ৰুগড়ৰ বাবে আবেদন দাখিল কৰিছে ৰাজু চাহু আৰু দুৰ্গা ভূমিছে শিলচৰ সমষ্টিৰ বাবে সোমবাৰে আবেদন দাখিল কৰিছিল নৰিতা জয় শুক্লাই গুৱাহাটী লোকসভা সমষ্টিৰ বাবে আবেদন দাখিল কৰিছে জিতেন্দ্ৰনাথ শৰ্মা ৰবীন্দ্ৰ চন্দ্ৰ বৰঠাকুৰ আৰু মীৰা বৰঠাকুৰে উল্লেখযোগ্য যে বৰপেটা সমষ্টিৰ বাবে আবেদন দাখিল কৰিছে ববিতা শৰ্মা আৰু বঞ্চুশ্ৰী পাঠকে মানে বৰ্তমানৰ টিকেটৰ বাবে আবেদন দাখিল কৰা নাই গৌৰৱ গগৈয়ে গগৈয়ে টিকট বিচৰা সমষ্টিৰ নাম গোপনে ৰখাৰ সিদ্ধান্ত ইতিমধ্যে গ্ৰহণ কৰিছে অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে আৰু ইতিমধ্যে এই কথা সদৰি কৰা হৈছে বিভিন্ন সূত্ৰৰ জৰিয়তে যে নগাঁও যোৰহাট নে আন কোনোবা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব গৌৰৱ গগৈ সেয়া এতিয়ালৈকে থিৰাং হোৱা নাই যদিও আৰু আজিলৈকে অৱশ্যে গৌৰৱ গগৈ নিজৰ প্ৰাৰ্থিত্ব বিচাৰি আবেদন দাখিল কৰা নাই অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ ওচৰত আৰু ইতিমধ্যে প্ৰাৰ্থিত্ব বিচাৰি আবেদন কৰাৰ সময়সীমা বৃদ্ধি কৰা হৈছে সেয়ে আশা প্ৰকাশ কৰা গৈছে আহি থকা সময়ছোৱাত গৌৰৱ গগৈয়ে নিজৰ প্ৰাৰ্থিত্ব বিচাৰি আবেদন দাখিল কৰিব অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ নেতৃত্বৰ ওচৰত কিন্তু এতিয়া চৰ্চা চলিছে যে অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে সম্পূৰ্ণৰূপে গোপনে ৰাখিব যে গৌৰৱ গগৈয়ে ক'ৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিবৰ বাবে প্ৰাৰ্থিত্ব বিচাৰিছে যোৰহাট নগাঁও নে আন কিবা সমষ্টি আনহাতে কংগ্ৰেছ দলৰ ভিতৰচৰত চলি থকা এই ৰাজনৈতিক যুঁজবাগৰক লৈ ইতিমধ্যে বিভিন্ন মন্তব্য প্ৰকাশ কৰিছে ভাৰতীয় জনতা পাৰ্টীয়ে আহক চাই সম্পৰ্কত বিজেপি নেতা লখিমপুৰৰ বিধায়ক মানৱ ডেকাই কি ক'ব খুজিছে প্ৰথম কথা হ'ল যে এটা ব্যৱস্থা কংগ্ৰেছে কৰিছে তাত চবৰে গণতান্ত্ৰিক অধিকাৰ আছে এপ্লাই কৰা
কিন্তু সাধারণতে কংগ্রেস দলত গণতান্ত্রিক ব্যবস্থাটো নাই ইয়াতে কোনে টিকেট পাব কোনে কোট করিব এটো গ্রাসলৰ লগত না থাকে এটো কমপ্লিটলি দিল্লি হাইকমান বলি গয় হাইকমান মানে কোন সোনিয়া গান্ধী রাহুল গান্ধী গটিকে এটো উলাইছে যে তেওঁলোকৰ অসমৰ লেভেলত কোনো ভাল আন্ডারস্ট্যান্ডিং লিডাৰসকলৰ মাজত নাই কেলে লিডাৰসকলৰ মাজত নাই জেনারেল লেমেন এজনে টিকেট বিচাৰা আৰু যেহেতু গৌৰৱ গগৈ হোক প্ৰদ্যুত বৰদলৈ হোক ৰকিবুল সেনে হোক তিনজনেতো মুধাপতা লিডাৰে হয় কংগ্ৰেছ দলত তেওঁলোকৰ মাজত কোঅৰ্ডিনেশ্যন নাথাকে যেন মোৰ অনুভৱ হয় তাৰ উপৰিও এই চিটটোত কিয় চকু দিব এইটো বাংলাদেশী অবৈধ বাংলাদেশী মানে আমাৰ প্ৰবজনকাৰী মিয়া ভোটৰ সমষ্টি গতিকে তেওঁলোকে তাত ডেফিনেটলি সব লিডাৰে তাৰপৰা এম পি হ'বলৈ চেষ্টা কৰিব অবৈধ প্ৰবজনকাৰী মিয়া আৰু কংগ্ৰেছৰ মাজৰ সম্পৰ্কটো জোঁৱাই আৰু শহুৰবাৰীৰ নিচিনা সম্পৰ্ক খুব ভাল সম্পৰ্ক জোঁৱাই যেনেকৈ আদৰ হয় সেইবিলাক জেগাত একদম জোঁৱাই আদাৰ দি আদৰে গতিকে স্বাভাৱিকভাৱে তেনেকুৱা যে য'ত 98% 97% অবৈধ প্ৰবজনকাৰী মিয়াৰ ভোট আছে তাত গৈও ভাল পায় বাকীবিলাক জেগাতো ধৰক কংগ্ৰেছ নাই খিলঞ্জীয়া মানুহৰ মাজত তাতে গৈ এটা জোঁৱাই আদৰাৰ নিচিনা আদৰেও আৰু দ্বিতীয়তে তাৰপৰা জেহাদ ঘোষণা কৰিব বিজেপি এগেইনষ্টতো তেওঁলোকে ভাল পাব কাৰণ চাপৰা পাতো আৰু ৰণ যোগ ঘোষণা কৰিব নোৱাৰে জেহাদেই ঘোষণা কৰিব লাগিব সেয়া কংগ্ৰেছ দলৰ ভিতৰচলা সম্পৰ্ক তাৎপৰ্যপূৰ্ণ মন্তব্য বিজেপি নেতা লখিমপুৰৰ বিধায়ক মানৱ ডেকাৰ